তোমাৰ বাবে এয়াই মোৰ ভুল হৈ গ'ল। মোৰ বাবে তোমাৰ জীৱনত ৰঙীন সপোন আধৰুৱা হ'ল। ধ্বংসকাৰী নাম নিদি আৰু কিনো দিবা। মোৰ প্ৰেমে তোমাৰ সপোন নোহোৱা কৰিব জনা হ'লে তোমাৰ জীৱনত কাহানিও নাহিলে হয়। চকুৰ পানীৰ কোনো ওজন নাথাকে, যদিও চকুৰ পানী কঢ়িয়াই আনে অনুভৱ আৰু বিষাদৰ এক গধুৰ বোজা। অভিমানবোৰ অলপ কমকৈ কৰিবিচোন। বাৰে বাৰে তোৰ অভিমান ভৰা ৰঙা মুখখনিৰ প্ৰেমত পৰো। খং মিশ্ৰিত দুচকুৰ চাৱনিৰ বাৰে বাৰে ডুবি যাওঁ তোৰ প্ৰেমত। উফ, সঁচাই কৈছোঁ, অভিমানবোৰ কমকৈ কৰিবি অ' পোৱালি। হাতৰ তলুৱাত তোমাৰ নাম মচ নোখোৱাকৈ লিখিলোঁ। চাল্লা এই পাগলে পাহৰি গ'লোঁ, ভাগ্যই হেনো বিধাতাই লিখে। পাম নে মই পাম তোমাক। তুমি জীৱন এক মধুৰ স্মৃতি হয়। তুমি এক মধুৰ সম্পৰ্কৰে তোমাৰ লগত পুৰে জীৱন থাকিব বিচাৰোঁ। মৰম, ভালপোৱা, অভিমান, কাজিয়া মাজেৰে জীৱনৰ শেষ সময়লৈকে কেৱল তোমাৰ লগত থাকিব বিচাৰোঁ। ৰাখিবানে মোক তোমাৰ লগত।